হেল্ল' দোষ ৱেলকাম টু মাই চেনেল। আজি মানে মই আহি আছোঁ জংঘলৰ মাজত। জংঘলত এনেকুৱা এটা বস্তু বিচাৰিছোঁ, এনেকুৱা এটা খাদ্য যিটো খাদ্য হয়তো বহুতে খাইছে, যদি খাইছে নহয় আপুনি ক'বই লাগিব। ইয়াছ, আপুনি ভাল বস্তু বিচাৰি গৈছে। কিন্তু যিসকলে খোৱা নাই তেওঁলোকেও এবাৰ খাই চাব, তাৰপিছত নিশ্চয় কমেণ্ট কৰি জনাব পাৰিব আপোনালোকক। গতিকে মই এই বস্তুটো বিচাৰি যাওঁ যদি পাওঁ। সেই বস্তুটোৰ কাৰণে এতিয়া ছিজন হয় এইটোৰ, মই বস্তুটো বিচাৰি আহিছোঁ ক'ত জংঘলৰ মাজত। আৰু এতিয়া চাম সেই বস্তুটো আছে নাই। আকৌ কৈছোঁ যে যিসকলে খাই পাইছে নহয় তেওঁলোকে ডেফিনেটলি ক'ব যে ইয়াছ আপুনি ঠিক বস্তুৱে বিচাৰি ফুৰিছে। গতিকে আহক সেই বস্তুটো বিচাৰি যাওঁ। আৰু সেই বস্তুটো যদি পাওঁ কেনেকুৱাকৈ সংগ্ৰহ কৰিব লাগে, কাৰণ যধে মধ্যে এইটো সংগ্ৰহ কৰিব নোৱাৰি, একদম আপোনাৰ অৱস্থা শেষ কৰি দিব। গতিকে এই গোটেইখিনি বস্তু দেখুৱাই আছোঁ, চাই থওঁ আপোনালোকে মোৰ ভিডিঅ'টি। এয়া হ'ল চোৰাটৰ গছ। এই চোৰাত আমি সকলোৱে জানো এইটো চোৰাটো মানে কি কেনেকুৱা হয়, কাট লাগিলে কেনেকুৱা হেৰি হয়। আৰু এই চোৰাটৰ ফুল বিচাৰি আহিছোঁ মই। চোৰাটৰ ফুল ইমান সোৱাদযুক্ত বস্তু, মানে একদম মানে যোনে খাইছে নহয় আৰু এবাৰ খালে আপুনি ক'ব লাগিব এইটো চোৰাটো। এতিয়া মই ছিঙিম এই চোৰাটৰ ফুল, দেখিছোঁ ইয়াতে আপোনালোকক মই দেখুৱাইছিলোঁ। এতিয়া আগৈ যাম, ইয়াতে অকল এঠাইতে নাই বস্তুটো, বহুত হেৰিত আছে, এইটো জংঘলৰ মাজত হয় যিহেতু। গতিকে এই চোৰাটৰ ফুল ছিঙোতে বহুত সাৱধান হ'ব লাগে, বহুত বেছি নহ'লে অৱস্থাক কাহিল কৰি দিব। আৰু চোৰাটৰ ফুল কি, আপুনি যদি সৰু মাছলত খাই বা মাছলত খাই নহয় আপুনি ক'ব লাগিব, বা এনেও বনাই খাব পাৰি, একদম নক'ব। আৰু এতিয়া মই কেনেকুৱা সংগ্ৰহ কৰোঁ, সংগ্ৰহ কৰা ছিষ্টেমটো আপোনালোকে চাই ল'ব। ঠিক আছে, আহক এতিয়াহ'লে। তেতিয়াহ'লে মই কি কৰোঁ, এতিয়া সংগ্ৰহ কৰোঁ এই বস্তুটো। মানে যদি কেতিয়াবা আপোনাক মানে চোৰাটৰ হেৰি পাতবিলাক, এইবিলাক পাতে যদি কেতিয়াবা আপোনাক মানে বিন্ধে হেৰি কৰে, তেতিয়া আপুনি কি কৰিব, পাহাৰী পালেং যিটো ইয়াত আশে পাশে আছে, এইটো পাহাৰী পালেং, পাহাৰী পালেঙৰ পাত আপুনি মোহাৰি লগাই দিব, একদম লগাই ঠিক হৈ যাব। গতিকে চিন্তা কৰিব নালাগে ইমান। আৰু বাই পলিথিন লগাই ল'ব লাগিছে, দেখিছে একদম নহ'লে অৱস্থা বেয়া কৰিব। এই চোৰাটৰ ফুল মই সংগ্ৰহ কৰি আছোঁ, একদম দেখিছে কি সুন্দৰ নহয় দেখিছে, এয়া মানে মজা। আপুনি দেখিলে আপোনাক খাওঁ খাই লাগি যায় আৰু এইটো বস্তু। আজিকালি মাৰ্কেটতো পায়, অৱশ্যে বজাৰত পায় এইটো বস্তু, কিন্তু যিকোনো বজাৰ নাপাব আপুনি। গতিকে আপুনি এই জংঘলৰ মাজত এই চোৰাটৰ ফুল মই সংগ্ৰহ কৰি আছোঁ, একদম ইয়াত দেখিছে কিমান ডাঙৰ ডাঙৰ থোপৰা, মানে একদম এক সুন্দৰ। কিন্তু অৱশ্যে এইটো কিন্তু আপুনি ৰ'দ উঠিলে হেৰি কৰিব নোৱাৰিব, কাৰণে ৰ'দ উঠিলে কি যায়, এই হেৰিবিলাক ফটাফট সৰি পৰে, মানে তালৰ পৰা পূৰা সৰি পৰে। গতিকে অলপ মানে পুৱা সময়ত মানে অলপ নিয়ৰ পৰি থকা অৱস্থাতে হেৰি কৰিব, একদম বঢ়িয়া। এনেকুৱা কিমান থোপা থোপা লাগি আছে দেখিছেনে, একদম কি মজা লাগিছে। এইটো লাহেকৈ ছিঙি আনিব, ইয়াত দেখিছে কি সুন্দৰ। আপুনি গ্ল'ভছ পিন্ধিব ল'ব পাৰে, আৰু ক'ত ইয়াতে গ্ল'ভছ পাব আৰু, সেইকাৰণে মই ইয়াতে হেৰি কৰি লৈছোঁ। আমি প্ৰকৃতিৰ মানে যুদ্ধ কৰিব নোৱাৰা হৈছে, কিন্তু প্ৰকৃতিৰ এই অৱদানবিলাক আমি কি কৰিব পাৰোঁ, মানে গ্ৰহণ কৰিব পাৰোঁ। এই দেখিছে কিমান অমূল্য হেৰি, এইবিলাকত কোনো সাৰ সুৰ নাই, একদম নিৰ্ভেজাল, একদম ফ্ৰেছ। আৰু এইবিলাক প্ৰকৃতিৰ অৱদান হয়, এইবিলাকৰ বহুত মহৌষধি, মানে ঔষধি গুণ আছে এইবিলাকৰ, এনেকুৱা ভৰপূৰ ঔষধি গুণযুক্ত ভৰপূৰ বস্তু যিবিলাক নিৰ্ভেজাল, এইবিলাক আপুনি সংগ্ৰহ কৰিব পাৰে জংঘলৰ মাজত আহি, আৰু এইবিলাক আপুনি গ্ৰহণ কৰিব পাৰে। আজিকালি আমি মডাৰ্ণ লাইফত আছোঁ, মডাৰ্ণ লাইফত থাকি আমাৰ অৱস্থা কি হৈছে আমি সকলোৱে জানো নিশ্চয়। গতিকে মই এনেকুৱা ধৰণৰ বস্তুবিলাক কি কৰোঁ, জংঘলৰ মাজে মাজে বিচাৰি ফুৰোঁ। নিশ্চয় আপোনালোকেও কিছুমানে বিচাৰে, যদি আপোনালোকে বিচাৰি ভাল পায় বা এনেকুৱা বস্তু সংগ্ৰহ কৰি ভাল পায় বা খাই ভাল পায়, তেতিয়া নিশ্চয় কমেণ্ট কৰি জনাব। ঠিক আছে, মই আৰু অলপ বিচাৰি লওঁ। আৰু ছিষ্টেমটো আপোনালোকে দেখিছে এনেকুৱা, আপুনি গ্ল'ভছ পিন্ধি ল'ব পাৰে, আৰু গ্ল'ভছটো আৰু আমাৰ জেনেৰেল হেৰিত ক'ত থাকিব আৰু। গতিকে আমি কি কৰোঁ, এনেকুৱা পলিথিনকে বান্ধি লৈছোঁ আৰু, পলিথিন বান্ধি লৈ একদম হেৰি, নহ'লে এতিয়া যদি ওপৰত এই পাতবিলাক লাগি যায় য'তে লাগিব ত'তে কিন্তু আপোনাৰ একদম চেকচেকনি পৰি পুৰণি আৰম্ভ হৈ যাব। গতিকে তেনেকুৱা এটা জ্বালা পোৰাৰ পৰা বাচিবৰ কাৰণে আপুনি পলিথিন ইউজ কৰিব পাৰে, নহ'লে হাত দীঘল চাৰ্ট এটা পিন্ধি ল'ব, বাছ তাৰপৰা সোমাই যাওক জংঘলত, লাহে লাহে কাটি কাটি অলপ অলপ হেৰি কৰি সংগ্ৰহ কৰক আপুনি এই হেৰি। সেই হ'ল কি চোৰাত গছৰ ফুল, চোৰাটৰ ফুল আপোনালোক হ'ব আমি জানোৱেই সকলোৱে। গতিকে আৰু ইয়াক সংগ্ৰহ কৰি আছোঁ, ইয়াক সুন্দৰকৈ মাছৰ লগত বনাম সন্ধিয়া, একদম মজা। এয়া দেখিছে চোৰাটৰ পৰা কেনেকুৱা ধৰণৰ হেৰি নিগত হৈ আছে, ইয়াত দেখিছে থোৱা জাতীয় বস্তু, এনেকুৱাকৈ আপুনি চোৰাত গছতো দেখিব। এই চোৰাত গছত আপুনি চাব, ইয়াতে থোৱা জাতীয় বস্তু, এই দেখিছে থোৱাৰ নিচিনা একদম কিছুমান ৰেণু কিছুমান কি হৈছে, অট'মেটিকলি উৰি আছে, মানে এইটো ৰ'দত, এতিয়া ৰ'দ বেছিকৈ পাই যায় এই কামটো হৈছে ইহঁতৰ। একদম বহুতখিনি সংগ্ৰহ কৰিলোঁ, কিমান সংগ্ৰহ কৰিলোঁ আপোনালোকে মই দেখুৱাই আছোঁ। গতিকে নিশ্চয় আপোনালোকে বস্তুটো চাই ভাল পাইছে, যদি ভাল লাগিছে আপোনালোকে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিবলৈ নাপাৰিব। থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ', থেংক ইউ। বা ইমানখিনি পাই গ'লোঁ, দেখিছে একদম মোটামুটি 250-300 টকাৰ বস্তু পাই গ'লোঁ। তোমাৰ যদি বজাৰত বিচাৰে যে আপুনি 250-300 টকা খৰচ হ'ব। আপোনালোকৰ ভিডিঅ'টো চাই থকাৰ বাবে ধন্যবাদ, থেংক ইউ।